ক্রাইমসেনি 24 স্টুডিওত মই হিনা দে আজি 30 12 2021 ইংরাজি তারিখে ধুবুরী জেলার আগমনী মধ্য ইংরাজি বিদ্যালয়ত এখন আর্যভট্ট বিজ্ঞান কেন্দ্র ব্লক স্তরৰ এখন মডেল প্রতিযোগিতাত আয়োজন করা হৈছে ইয়াৰ লগতে চিত্রাঙ্কন প্রতিযোগিতা তর্ক প্রতিযোগিতাৰে এই সভাখন আয়োজন করা হয় এই প্রতিযোগিতাত পিছত বটা বিতৰণ আয়োজন করা হয় এই বটা বিতৰণত উপস্থিত আছিল এইখন বিদ্যালয়ৰ অধ্যক্ষ মহোদয় রফিকুল হোসেন ডাঙৰিয়া লগতে আগমনী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ মাননীয় আনোয়ার হোসেন প্রফুল্লদেব শর্মা অন্যান্য বিদ্যালয়ৰ পৰা অহা শিক্ষক শিক্ষয়িত্ৰীসকল আগমনীৰ পৰা রফিকালীৰ ৰিপৰ্ট টাইমস এনি 24 তোমার মন মানবিকতা যেনেকা আছে নতুন কিবা কইব বিচারা নাইবা জি আছে এখানে তুমি পুঙ্খানুপুঙ্খভাবে চাব বিচারা তুমি সূক্ষ্মভাবে চাব বিচারা তোমার মনে তেনেকা যদি ধারণা আছে নতুনত্ব ধারণা আছে তেতিয়াহলে তুমিও একরাগে বিজ্ঞানী বলে নিজকে অনুভব করব পারা আমি যে জন্মগ্রহণ করা না হয় আমার যদি ভগবান থাকে ভগবানের প্রত্যেকে একে দিয়ে এটা পাগলের ব্রেন্ড যেখানে ভগবান আছে মোর বেন্ড যেখানে মহাজ আছে বয়স হিসেবে যেখানে দিব লাগে প্রত্যেকে সমান দিয়ে এক তিল পরিমাণ কম দিয়ে কিন্তু আজি এটা সাইন্টিস্ট হল আজি বৈজ্ঞানিক হল কি হল মই হব নোৱাৰি কি হব এটা মোৰ কৰ্মৰ দোষ যদি আমি কৰ্ম ঠিক ৰাখ তেতিয়া আমাৰ ভৱিষ্যৎ ঠিক হ'ব আমি মাৰ পেটতে একো শিকি নাহোঁ লাহে লাহে এটা এটা পদক্ষেপেৰে আহোঁ এই প্ৰথম পদক্ষেপটো আৰ্যভট্টৰ জৰিয়তে আমি সৃষ্টি কৰিবলৈ মানসিকতা পাওঁ তৎক্ষণাত আমি ডিষ্ট্ৰিক্ট লেভেলত ষ্টেট লেভেলত একদম গোটেই সৰ্বভাৰতীয় পৰ্যায়ত নাপাওঁ ইয়াত যেতিয়া আমি নিজৰ প্ৰতিভাখিনি বিকশিত কৰি যাৰসকলে নিৰ্বাচন কৰি দিব দুটা তিনিটা সেইকেইটা ডিষ্ট্ৰিক্ট লেভেলত যাব কোনে জানে এই ডিষ্ট্ৰিক্ট লেভেলৰ পৰা হয়তো ষ্টেট লেভেলত যাব ষ্টেট লেভেলৰ পৰা হয়তো সৰ্বভাৰতীয় পৰ্যায়ত যাব কিন্তু জন্ম হৈয়েই কোনো বিদ্ধ নহয় আৰ্যভট্ট আজি যদি জন্ম নহ'লে হয় বা এই প্ৰগ্ৰাম নহ'লে হয় আমাৰ ল'ৰা ছোৱালীৰ বিকাশত খুব বাধাৰ সৃষ্টি হৈ যায় আমাৰ ল'ৰা ছোৱালী ইয়াত চায়েন্সৰ ওপৰত মডেল বনায় তাৰপিছত আকৰ্ষণ ৰক্ষী দিয়ে চিত্ৰাংকনত প্ৰতিযোগিতা কৰে এইখিনিটা কি কৰে আমাৰ ল'ৰা ছোৱালীখিনি আমাৰ ধাউতি হৈ যায় ভৱিষ্যত জীৱনত আৰু ইয়াৰ পৰা দেখা যায় আমাৰ ল'ৰা ছোৱালীবিলাকে বহুত চাইণ্টিষ্ট ইয়াৰ পৰা বাহিৰ হ'ব পাৰে ভৱিষ্যতে আৰু এই প্ৰগ্ৰামটো হ'ল আমাৰ এইটো ব্লক লেভেল প্ৰগ্ৰাম ইয়াৰ পিছত ইয়াৰ পৰা আমি তিনিজন বাছনি কৰোঁ এইটো ডিষ্ট্ৰিক্টত যায় ডিষ্ট্ৰিক্টৰ পৰা যদি কোনো তিনিজনকৈ বাছনি কৰে তেতিয়া ষ্টেটত যায় ষ্টেটৰ পৰা চেণ্ট্ৰেলত যায় গতিকে ইয়াৰ মাধ্যম দি আমি ল'ৰা ছোৱালীখিনি জাজ কৰিব পাৰোঁ যে আমাৰ ল'ৰা ছোৱালীখিনি মেৰিট কিমান আৰু ল'ৰা ছোৱালীৰ মনৰ এটা উৎসাহ পায় এই প্ৰগ্ৰামটোত